নমস্কাৰ, মই নয়নমণি। আকৌ এটা ভিডিঅ'লৈ আহিছোঁ স্ক্ৰীণ প্ৰিণ্টিঙৰ। এইখন যে দেখিছে এইখন বেডশ্বীট হয়, এগৰাকীয়ে দিছিল মোক কৰিবলৈ। এইটো ডিজাইনটো মোৰ মতে দিব দিছিল, সেইবাবে ভাবিলোঁ এইটো ডিজাইনে দি দিওঁ। পখিলা ডিজাইনটো অলপ ডাঙৰ হয়, ডিজাইনটো বেডশ্বীটত ভালো লাগিব। বেডশ্বীট মই আগতে তেনেকৈ কৰা নাছিলোঁ, এগৰাকীয়ে দিছিল। বহুতে সুধি আছিল বাৰু এই বেডশ্বীটৰ কথা, কিন্তু মই উকা বেডশ্বীট মই তেনেকৈ অনা নাই এতিয়ালৈ। এগৰাকীয়ে দিছিল বাবে কৰি দিলোঁ ডিজাইনটো। ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। মানে এগৰাকী দুগৰাকী মানে মাজে মাজে কমেণ্ট কৰে যে স্ক্ৰীণ প্ৰিণ্টিঙৰ ফুল ভিডিঅ' দিব লাগে। তো ফুল ভিডিঅ'টো অলৰেডি মোৰ দুটা দিয়াই আছে, ইউটিউবতো দিয়া আছে বাৰু, পেজতো দিয়া আছে। আৰু ইয়াৰ আগৰ যিটো স্ক্ৰীণ প্ৰিণ্টিঙৰ ফুল ভিডিঅ' দিছিলোঁ, সেইটো ভিডিঅ'ত আপোনালোকে বহুত বেছি মৰম দিছে, ইমানখিনি ভিউজ আহিছে, সঁচাকৈ বহুত বেছি ভাল লাগিছে। আৰু ইমানখিনি মৰম আপোনালোকৰ পৰা পাইছোঁ সঁচাকৈ। আৰু ইমান মানুহে অৰ্ডাৰ কৰিছে, বহুতে অৰ্ডাৰ কৰিছে, আৰু বহুতে এতিয়া নিজে ব্যৱসায় হিচাপতো কৰি আছে খুব ধুনীয়াকৈ মোৰ পৰা স্ক্ৰীণ প্ৰিণ্টিং কিট লয়। আৰু আপোনালোকেও যদি ল'ব বিচাৰে ল'ব পাৰিব। ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নাম্বাৰ থাকিব, স্ক্ৰীণতো বাৰু দি দিছোঁ, আপোনালোকে সেইটো নাম্বাৰত হোৱাটছআপ কৰিব। স্ক্ৰীণ প্ৰিণ্টিঙৰ গোটেইখিনি মেটেৰিয়েলে মোৰ তাত পাব। এয়া গোটেই ছাইডতে মানে ডিজাইনটো ঘন ঘনকৈ কৰি দিলোঁ। আৰু এতিয়া মই মাজত মানে অকল পখিলাখিনি দিম, সেইবাবে স্ক্ৰীণখন টেপ মাৰি তলৰখিনি ঢাকি লৈছোঁ। লৈ পেলাই এতিয়া কালাৰ কৰিম। মাজৰখিনিত মই পিংক কালাৰ ব্যৱহাৰ কৰিম। কেনেকুৱা লাগিব শেষত গম পাম, বেডশ্বীটখন কমপ্লিট হ'লে। আপোনালোকে কেনেকুৱা লাগিছে ভিডিঅ'টো চাই জনাব। আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আগলৈও মই এনেকুৱা ধৰণৰ ভিডিঅ' দি যাম। মোৰ চেনেলটোত মই অকল স্ক্ৰীণ প্ৰিণ্টিঙে নহয়, ফেব্ৰিক প্ৰিণ্টিং, হেণ্ড এম্ব্ৰইডাৰী, ৰিবন এম্ব্ৰইডাৰী গোটেইখিনি দেখাওঁ, গোটেইখিনি দেখাব চেষ্টা কৰোঁ। যদিহে ভাল পায় আপোনালোকে তেনেকুৱা ধৰণৰ কামবোৰ, তেতিয়াহ'লে বা নিজেও যদি চাই পেলাই কৰিব বিচাৰে কৰিব পাৰিব। ভিডিঅ'টো শ্বেয়াৰো কৰি দিব আপোনাৰ ফ্ৰেণ্ডৰ লগত যদিহে ভাল লাগে, আৰু যদিহে কিবা শিকিব পাৰিম বুলি ভাবিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগুৱাই যাবলৈ এইখিনি মানে উৎসাহ যোগাব। আৰু যদি পেজত চাই আছে আপোনালোকে, পেজটোও নিশ্চয় ফ'ল' কৰি দিব। নয়নমণি চৌধুৰী ক্ৰিয়েশ্যন বুলি আছে পেজটো, আৰু মোৰ ইউটিউব চেনেল নয়নমণি ফেব্ৰিক ক্ৰিয়েশ্যন বুলি আছে। আৰু যদিহে স্ক্ৰীণ প্ৰিণ্টিং কিট ল'ব বিচাৰে তেতিয়াহ'লে মোৰ হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰিব। আৰু এতিয়া চাওক বেডশ্বীটখনৰ ফাইনেল লুকটো কমপ্লিট হৈ গ'ল, কেনেকুৱা লাগিছে কমেণ্ট কৰি নিশ্চয় জনাব বুলি আশা কৰিলোঁ। আপোনালোকৰ এটা এটা কমেণ্টে আমাক আকৌ নতুন কাম কৰিবলৈ প্ৰেৰণা যোগায়।